আজিৰ ক্লাছৰ মেইন বিষয়বস্তু হৈছে সাবজেক্ট ভার্ব অবজেক্ট নাইবা BeVerb কি সেন্টেন্স এটা মেকিং কৰাৰ সময়ত সেন্টেন্স এটা বনোৱাৰ সময়ত এইকেইটা আমাক লাগিব কাৰণ এইকেইটা নহলে আমি সেন্টেন্স এটা বনাব নোৱাৰো তো ষ্টুডেন্টস ইয়াৰ আগৰ ক্লাছত মই কৈ দিছিলো যে এইকেইটালৈ মই ধুনীয়াকৈ এটা ভিডিঅ' বনাম তো ষ্টুডেন্টস আজি মই এইকেইটাৰ ওপৰত ভালকৈ আলোচনা কৰিম ষ্টুডেন্টস পুনৰ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই ষ্টাৰ্ট কৰিবলৈ লৈছো তোমালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকা প্ৰথমতে মই বুজাম ভাৰ্বটো কি আছিল যে ভাৰ্বটো আছিল বাক্যত যি কাম থাকে যি ক্ৰিয়া থাকে যিকোনো বাক্যত কাম থাকে কামটোই হৈছে ভাৰ্ব তাৰমানে যি ক্ৰিয়া থাকে যি কাম থাকে সেইটো হৈছে ভাৰ্ব ধৰি লোৱা মই এতিয়া ক্ৰিকেট খেলি আছো দ্যাট মিন্স ইয়াত কামটো কি আছে খেলা তো খেলাটো হৈ যাব ভাৰ্ব মই ভাত খাওঁ ইয়াত কাম কি আছে খোৱা তো খোৱাটো হৈ যাব ভাৰ্ব নিশ্চয় বুজি পাইছা ল'ৰাবোৰে সাঁতুৰি আছে ইয়াত কামটো কি সাঁতুৰা তো এইটো হৈছে ভাৰ্ব তো বাক্যত যি ক্ৰিয়া থাকে তাকে আমি ভাৰ্ব বুলি বুজি পাব লাগিব তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে এতিয়া মই আগবাঢ়িছোঁ সাবজেক্টলৈ সাবজেক্টটো কি আছিল বাক্যটোত যি ক্ৰিয়া থাকে যি ভাৰ্ব থাকে যি কাম থাকে সেই কামটো যিয়ে কৰে কামটো যাৰ দ্বাৰা কৰা হয় যিয়ে কৰে সেইটো হৈছিলে সাবজেক্ট ধৰা মই ভাত খাওঁ এই সেন্টেন্সটো যদি লক্ষ্য কৰা খোৱা কামটো কোনে কৰিলে মই কৰিলোঁ তো মই হৈ যাব সাবজেক্ট ল'ৰাবোৰে পথাৰত দৌৰি আছে ইয়াত কামটো কি আছে দৌৰা আৰু দৌৰা কামটো কোনে কৰি আছে ল'ৰাবোৰে কৰি আছে সেইকাৰণে ল'ৰাবোৰে হ'ব কি সাবজেক্ট তো নিশ্চয় বুজি পাৰিছা ধৰা ৰহনে গাড়ী চলাই আছে তো ইয়াত কামটো কি আছে গাড়ী চলোৱা ড্ৰাইভ কৰা তো কোনে ড্ৰাইভ কৰি আছে ৰহনে তো ৰহন হৈ যাব সাবজেক্ট তো নিশ্চয় বুজি পাৰিছে যে বাক্যটোত কাম যিয়ে কৰে সেইটো হৈছে সাবজেক্ট তো ষ্টুডেণ্টছ আমি পালোঁ সাবজেক্টটো কি আছিলে ভাৰ্ব কি আছিলে তো এতিয়া আমি আগবাঢ়িম BeVerbলৈ BeVerbটো কি BeVerb কি যে BeVerb হৈছে সহায়কাৰী ক্ৰিয়া ইয়াৰ কাম কি যেতিয়া বাক্যটো কণ্টিনিউয়াছ টেন্সত থাকে প্ৰেজেন্ট কণ্টিনিউয়াছ হওক পাষ্ট কণ্টিনিউয়াছ হওক যেতিয়া কণ্টিনিউয়াছ টেন্সত থাকিব তেতিয়া মেইন ভাৰ্বক প্ৰিন্সিপাল ভাৰ্বক এই BeVerbে সহায় কৰে এই BeVerbবিলাক কি আছিলে লক্ষ্য কৰা এই BeVerbবিলাক আছিলে am is are was are এইবিলাক আছিলে BeVerb তো এই BeVerbবিলাকে এই BeVerbবিলাকে কি কৰে মেইন ভাৰ্বক প্ৰিন্সিপাল ভাৰ্ব এটাক সহায় কৰে বাক্যটো গঠন কৰাত ধৰা মই ক্ৰিকেট খেলি আছোঁ আই এম প্লেইং ক্ৰিকেট ইয়াতে দেখা আই প্লেইং ক্ৰিকেট দিলে নহ'ব কাৰণ BeVerb এমটো দিব লাগিব আৰু নিশ্চয় জানা আইৰ লগত এম দিব লাগিব এজন হ'লে ছিংগুলাৰ নাম্বাৰ হ'লে ইজ দিব লাগিব আকৌ বহুত হ'লে কি দিব লাগিব আৰ দিব লাগিব আকৌ পাষ্ট টেন্সত কি দিব লাগিব ৱাজ বা ৱেৰ এজন হ'লে ৱাজ প্লুৰেল হ'লে ৱেৰ দিব লাগিব নিশ্চয় তোমালোকে গম পোৱা এতিয়া কথা হৈছে ধৰা তেওঁ দৌৰি আছে এই বাক্যটো যদি আমি ট্ৰান্সলেট কৰি কি হ'ব হি ইজ ৰানিং তো ইয়াত দেখা আমি যদি এনেকৈ কওঁ হি ৰানিং তো বাক্যটো কমপ্লিট নহ'ব কাৰণ ইজটো দিব লাগিব BeVerbটো দিব লাগিব তো আমি কি বুজি পালোঁ যে BeVerbে মেইন ভাৰ্বক সহায় কৰে যে বাক্যটো কমপ্লিট হওঁতে কাৰণ যেতিয়া বাক্য এটা কণ্টিনিউয়াছ টেন্সত থাকে তেতিয়া BeVerb দিব লাগিব তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে আকৌ BeVerb আমি আনফালেদি ইউজ কৰিব পাৰোঁ যেতিয়া বাক্য এটাত কোনো প্ৰিন্সিপাল ভাৰ্ব নাথাকে কোনো কাম নাথাকে কোনো ক্ৰিয়া নাথাকে তেতিয়া BeVerbে কাম কৰে ধৰি লোৱা মই এজন ছাত্ৰ এই বাক্যটোত কোনো কাম নাই কোনো ক্ৰিয়া নাই তো ইয়াত BeVerb দিব লাগিব তো দেখা আই এম এ ষ্টুডেণ্ট তোমালোকে কি ক'বা যে আই এম এ ষ্টুডেণ্ট তেওঁ মোৰ বন্ধু এই বাক্যটোত কোনো ভাৰ্ব নাই দ্যাট মিন্স কোনো ক্ৰিয়া নাই কোনো কাম নাই তেতিয়া আমি BeVerb দিব লাগিব যে হি ইজ মাই ফ্ৰেণ্ড মোৰ দেউতা এজন খেতিয়ক এই বাক্যটোত লক্ষ্য কৰা কোনো ক্ৰিয়া নাই কোনো ভাৰ্ব নাই কোনো কাম নাই তো এই বাক্যটোত আমি BeVerb দিব লাগিব যে মাই ফাদাৰ ইজ এ ফাৰ্মাৰ মাই ফাদাৰ ইজ এ ফাৰ্মাৰ তো নিশ্চয় বুজি পাইছা আকৌ এই BeVerbবিলাক মানে কি হ'ব হয় আকৌ পাষ্ট টেন্সত জানা মই এজন ছাত্ৰ আছিলোঁ তেতিয়া কি দিব লাগিব ৱাজ BeVerbটো দিব লাগিব আই ৱাজ এ ষ্টুডেণ্ট কোনো কাম নথকাৰ কাৰণে আমি BeVerb ইউজ কৰিম তো নিশ্চয় বুজি পাইছা যে BeVerb আমি দুইটা পথে ইউজ কৰোঁ যে যেতিয়া বাক্য এটাত কোনো কাম নাথাকে তেতিয়া BeVerb ইউজ কৰোঁ আকৌ প্ৰিন্সিপাল ভাৰ্বক সহায় কৰাৰ কাৰণে আমি BeVerb ইউজ কৰোঁ যেতিয়া কণ্টিনিউয়াছ টেন্সত বাক্য এটা থাকে আমি উদাহৰণ চালে নিশ্চয় বুজি পাম এতিয়া মই আগবাঢ়িছোঁ অবজেক্টলৈ অবজেক্টটো কি আছিলে বাৰু যে অবজেক্টটো আছিলে দেখা যে বাক্যটোত যি কাম থাকে সেই কামটোক যেতিয়া আমি প্ৰশ্ন কৰিম প্ৰশ্ন কৰাৰ পিছত এনচাৰটো যদি তোমালোকে হোৱাট মানে কি বা হোম মানে হৈছে কাক বুলি উত্তৰ পোৱা তেতিয়া এইটো আমি অবজেক্ট বুলি বুজি পাব লাগিব
হয়তো তোমালোকে বুজিব পৰা নাই মই কেইটামান উদাহৰণ দিলে নিশ্চয় বুজিব পাৰিবা ধৰা মই ভাত খাওঁ এই বাক্যটো দেখা মই যে খাওঁ কোৱেশ্চন কৰিলোঁ যে মই যে খাওঁ যদি তোমাক কোৱেশ্চন কৰিবলৈ দিওঁ যে মই কি খাওঁ এনচাৰটো কি আহিব যে ভাত তো ডেট মিনছ ভাতটো হৈ যাব অবজেক্ট আকৌ আমি এক্সাম্পল দিছোঁ ধৰা ল'ৰাবোৰে পথাৰত ক্ৰিকেট খেলি আছে এই বাক্যটোত লক্ষ্য কৰা কাম কি আছে খেলা এবাৰ যদি কুৱেশ্যনটো সোধোঁ যে খেলা কি খেলি আছে কুৱেশ্যনটো এনেকুৱা হ'ব যে কি খেলি আছে তো এনচাৰটো কি হ'ব ক্ৰিকেট তো নিশ্চয় বুজি পাৰিছা ক্ৰিকেটটো হৈ যাব অবজেক্ট অবজেক্ট মানে আমি কি বুজি পালোঁ যে বাক্যটোত যি কাম থাকে সেই কামক যেতিয়া আমি কুৱেশ্যন কৰোঁ এনচাৰটো যদি কি নাইবা কাক বুলি আমি পাই যাওঁ তেতিয়া এইটো অবজেক্ট বুলি বুজি পাব লাগিব নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হ'ব যে কেইটামান আমি এক্সাম্পল যেতিয়া চাম নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈ যাব এতিয়া মই এক্সাম্পল কেইটালৈ লক্ষ্য কৰিছোঁ আকৌ কৈ দিছোঁ অবজেক্ট দুইটাৰ পৰা হ'ব পাৰে আৰু সেই দুইটাৰ পৰা কি এটা ডাইৰেক্ট অবজেক্ট আৰু এটা ইনডাইৰেক্ট অবজেক্ট ডাইৰেক্ট অবজেক্টটো কি আছিলে যে যেতিয়া কামটো ডাইৰেক্টলি কৰা হ'ব কোনো বস্তুৰ ওপৰত তেতিয়া এইটো হ'ব ডাইৰেক্ট অবজেক্ট আকৌ ইনডাইৰেক্ট অবজেক্টটো কি হ'ব যেতিয়া কামটো ইনডাইৰেক্টলি কোনো এজন ব্যক্তিক কৰোৱা হ'ব তেতিয়া ইনডাইৰেক্ট অবজেক্ট আমি চিনি পাব লাগিব ধৰা তেওঁ মোক এটা কলম দিছিল এই বাক্যটো যদি লক্ষ্য কৰা কামটো কি আছে দিয়া ডাইৰেক্টলি কি দিছিলে কুৱেশ্যনটো যদি কৰোঁ কি দিছিলে যে কলম দিছিলে তো কলমটো হৈ যাব ডাইৰেক্ট অবজেক্ট আকৌ কাক দিছিলে যেতিয়া আমি এনচাৰটো পাম যে মোক দিছিলে হি গেভ মি এ পেন যে মোক দিছিলে তো মই হৈ যাম ইনডাইৰেক্ট অবজেক্ট নিশ্চয় বুজি পাইছা যে কোনো ব্যক্তিক যদি হয় তেতিয়া ইনডাইৰেক্ট কোনো বস্তুক যেতিয়া আমি এনচাৰটো পাম তেতিয়া হ'ব এইটো ডাইৰেক্ট অবজেক্ট তো আমি কেইটামান এক্সাম্পল লৈ লক্ষ্য কৰোঁ নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈ যাব মই এটা চেণ্টেঞ্চ লিখিছোঁ আৰু তোমালোকে ভালকৈ চাবা চেণ্টেঞ্চটো ধৰা হি wrote a letter এই চেণ্টেঞ্চটোলৈ যদি লক্ষ্য কৰা ইয়াতে কাম কি আছে তো নিশ্চয় বুজিব পাৰিছে যে কামটো আছে wrote মানে লিখিছিল তেওঁ লিখিছিল কি লিখিছিলে এটা চিঠি লিখিছিলে এতিয়া যদি আমি এই বাক্যটোলৈ লক্ষ্য কৰোঁ ইয়াতে লিখা কামটো কোনে কৰিছে হি কৰিছে তো এইটো হৈ যাব ছাবজেক্ট আৰু কামটো কি আছিলে যে লিখা এইটো হৈ যাব ভাৰ্ব আকৌ কি লিখিছিলে যদি আমি প্ৰশ্নটো এনেকৈ কৰোঁ যে তেওঁ লিখিছিল কি লিখিছিল তেতিয়া এনচাৰটো কি আহি যাব যে এই লেটাৰ লিখিছিল চ' এইটো হ'ব অবজেক্ট এইটো কি হৈ যাব অবজেক্ট আৰু এইটো কি অবজেক্ট হ'ব ডাইৰেক্ট অবজেক্ট হ'ব কিয়নো এইটো ডাইৰেক্টলি চিঠি লিখাৰ কথাকে বুজাইছে সেইকাৰণে এইটো হ'ব ডাইৰেক্ট অবজেক্ট আকৌ মই এটা বাক্য লিখিছোঁ আই এম ৰিডিং এ বুক এই বাক্যটোলৈ লক্ষ্য কৰা ইয়াতে দেখা ভাৰ্বটো কি আছে ৰেড ইয়াৰ লগত কি আছে আইএনজি প্লাছ হৈছে ৰিডিং যেতিয়া তোমালোকে ভাৰ্বৰ লগত আইএনজি পাবা তেতিয়া এইটো বুজি পাব লাগিব যে কণ্টিনিউৱাছ টেন্সত আছে যেতিয়া বিভাৰ্ব এম ইজ আৰ পাবা তেতিয়া এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছত বুজি ল'বা আকৌ যেতিয়া ৱাজ বা ৱাৰ পাবা যে ভাৰ্বৰ আগত তেতিয়া আমি এইটো পাষ্ট কণ্টিনিউৱাছত বুজিব লাগিব ইয়াৰ আগতে মই কৈ দিছিলোঁ যে বিভাৰ্ব কেতিয়া ইউজ হ'ব যেতিয়া কণ্টিনিউৱাছ টেন্সত বাক্য এটা থাকিব তেতিয়া বিভাৰ্ব মানে ডেট মিনছ হেল্পিং ভাৰ্ব লগাব লাগিব এম ইজ আৰ ৱাজ আৰ এইবিলাক দিব লাগিব তো ইয়াতে দেখা মই কিতাপ পঢ়ি আছোঁ কামটো কি আছে ইয়াত যে পঢ়া ৰিড তো এইটো হৈ গ'ল ভাৰ্ব যে বাক্যটোত কি কাম আছে পঢ়া কাম আছে তো এইটো হৈ গ'ল ভাৰ্ব এতিয়া কোনহে পঢ়ি আছে যে মই পঢ়ি আছোঁ তো এইটো হৈ গ'ল ছাবজেক্ট এতিয়া ডাইৰেক্টলি যদি মই কওঁ যে মই পঢ়ি আছোঁ কি পঢ়ি আছোঁ কুৱেশ্যনটো হ'ল কামটো দি যদি আমি কুৱেশ্যন কৰোঁ কি পঢ়ি আছোঁ তেতিয়া আমি ডাইৰেক্টলি এনচাৰটো পাম এই বুক এখন কিতাপ পঢ়ি আছোঁ চ' এইটো হৈ যাব অবজেক্ট তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে আৰু মই কেইটামান এক্সাম্পল লৈছোঁ তোমালোকে লক্ষ্য কৰা ছাপ'জ হি গিফ্ট me a bag on my birthday এই বাক্যটোলৈ লক্ষ্য কৰা দেখা গিফ্ট উপহাৰ দিছিলে কামটো কি আছে উপহাৰ দিয়া চ' এইটো হৈ যাব ভাৰ্ব আকৌ উপহাৰ দিছিলে কোনে উপহাৰ দিছিলে যে তেওঁ দিছিলে এইটো হৈ যাব ছাবজেক্ট কাৰণ আমি অলপ আগতে পাই গ'লোঁ যে ছাবজেক্টটো কি আছিলে যে কামটো জনে কৰে কামটো যিয়ে কৰে বাক্যটো যি কাম থাকে যিয়ে কৰে সেইটো হৈ যায় ছাবজেক্ট আকৌ কাম যি থাকে সেইটো হৈ যায় ভাৰ্ব তো নিশ্চয় আমি এই দুটা বুজি পালোঁ ডাউট ক্লিয়াৰ হৈছে তো এতিয়া কি দিছিলে ডাইৰেক্টলি আমি যদি কুৱেশ্যনটো কি উপহাৰ দিছিলে
তেতিয়া আমি কি পাই যাম এ বেক এইটো হৈ যাব ডাইৰেক্ট অবজেক্ট আকৌ কাক দিছিলে এইটো যদি আমি কওঁ যে মোক দিছিলে এইটো হৈ যাব ইনডাইৰেক্ট অবজেক্ট এইটো হৈ যাব ডাইৰেক্ট অবজেক্ট তো নিশ্চয় বুজিব পাৰিছে ডাউট ক্লিয়াৰ হৈছে আকৌ আমি কেইটামান সেন্টেন্স লৈছোঁ এবাৰ আকৌ লক্ষ্য কৰা এবাৰ যদি মই লিখোঁ উই ইট ৰাইচ এই বাক্যটোত লক্ষ্য কৰা কি লিখিছোঁ উই ইট ৰাইচ আমি ভাত খাওঁ এই বাক্যটোত কাম কি আছে যে খোৱা কামটো কি আছে খোৱা তো এইটো হৈ যাব ভাৰ্ব এতিয়া খোৱা কামটো কোনে কৰিছে আমি কৰিছোঁ এইটো হৈ যাব ছাবজেক্ট আকৌ কি খাওঁ ডাইৰেক্টলি যদি মই প্ৰশ্ন সোধোঁ কি খাওঁ আমি কি খাওঁ ভাত খাওঁ এইটো এনচাৰটো পাই গ'লোঁ তো এইটো হৈ যাব অবজেক্ট নিশ্চয় বুজি পাৰিছা এতিয়া আকৌ লক্ষ্য কৰা আৰু কেইটামান সেন্টেন্স লৈছোঁ হি gave me a mobile. He gave me a mobile. That means gave মানে দিছিলে এইটো past tenseত আছে তেওঁ দিছিল কাক দিছিল মোক দিছিল কি দিছিল এটা মোবাইল দিছিল এইটো যদি তোমালোকে লক্ষ্য কৰা যে ইয়াত কামটো কি আছে দিয়া that means দিছিল এইটো ক'ৰ পৰা আহিছে দিয়াৰ পৰা আহিছেতো তো সেইকাৰণে এইটো ভাৰ্ব হৈ যাব আকৌ দিয়া কামটো কোনে কৰিছে তেওঁ কৰিছে এইটো হৈ যাব ছাবজেক্ট এইবাৰ ডাইৰেক্টলি যদি আমি কুৱেশ্যনটো সোধোঁ যে কামৰ ওপৰত ভিত্তি কৰি যদি আমি কুৱেশ্যনটো সোধোঁ যে দিছিল তেওঁ দিছিল কি দিছিল এবাৰ আমি ডাইৰেক্টলি এনচাৰটো পাম এই মোবাইল দিছিল চ' এইটো হৈ যাব ডাইৰেক্ট অবজেক্ট তো নিশ্চয় বুজি পাইছা যে কোনো বস্তুক যদি ডাইৰেক্টলি কামটো এনচাৰ পাওঁ তেতিয়া আমি এইটো ডাইৰেক্ট অবজেক্ট বুলি বুজি পাব লাগে আকৌ মোবাইলটো যে দিছিলে কাক দিছিলে যে মোক দিছিলে কাক দিছিলে মোক দিছিলে তো এইটো হৈ যাব ইনডাইৰেক্ট অবজেক্ট এইটো হৈ যাব ইনডাইৰেক্ট অবজেক্ট তো আকৌ মই কৈ দিছোঁ যে অবজেক্ট আমি কেই প্ৰকাৰ পালোঁ যে অবজেক্ট হৈছে দুই প্ৰকাৰৰ এটা হৈছে ডাইৰেক্ট অবজেক্ট আৰু এটা হৈছে ইনডাইৰেক্ট অবজেক্ট তো ইংৰাজীত সাধাৰণতে দুই টাইপৰ অবজেক্ট থাকে এটা হৈছে ডাইৰেক্ট অবজেক্ট আৰু এটা হৈছে ইনডাইৰেক্ট অবজেক্ট ডাইৰেক্ট অবজেক্টটো কি আছিলে যে ডাইৰেক্ট অবজেক্টটো আছিলে যেতিয়া কামটোৰ ওপৰত কুৱেশ্যন কৰি এনচাৰটো আমি ডাইৰেক্টলি কোনো বস্তুৰ ওপৰত পাওঁ তেতিয়া হ'ব এইটো ডাইৰেক্ট অবজেক্ট আৰু যেতিয়া কামটোৰ ওপৰত ভিত্তি কৰি এনচাৰটো কাক বুলি আমি পাওঁ যে এতিয়া এই বাক্যটোলৈ লক্ষ্য কৰা মোবাইলটো যে দিছিলে কাক দিছিলে মোক দিছিলে তো এইটো হৈ যাব ইনডাইৰেক্ট অবজেক্ট তো নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈছে তো ষ্টুডেণ্টছ মই আকৌ এবাৰ কৈ দিছোঁ ছাবজেক্টটো কি আছিলে যে বাক্যটোত থকা বাক্যটোত যি কাম থাকে যিয়ে সেই কামটো কৰে এইটো আছিলে ছাবজেক্ট আকৌ ভাৰ্ব কি আছিলে যে বাক্যটোত যি কাম থাকে এইটো আছিলে ভাৰ্ব আকৌ বিভাৱ কি আছিলে যে বিভাৱ এমিছ আৰু ৱাছৰ এইবিলাক আছিলে বিভাৱে কি কৰে যেতিয়া বাক্য এটা কণ্টিনিউৱাছ টেন্সত থাকে তেতিয়া মেইন ভাৰ্বক বিভাৱে সহায় কৰে আকৌ যেতিয়া বাক্য এটাত মেইন ভাৰ্ব নাথাকে তেতিয়া বিভাৱে কি কৰে বাক্যটো কমপ্লিট কৰে আকৌ অবজেক্ট কি আছিলে যে অবজেক্ট আছিলে বাক্যটো যি কাম থাকে সেই কামক যেতিয়া আমি কুৱেশ্যন কৰি এনচাৰটো কি বা কাক বুলি পাওঁ তেতিয়া আমি এইটো অবজেক্ট বুলি বুজি পাব লাগে মই কেইটামান উদাহৰণ দেখাই দিছোঁ নিশ্চয় তোমালোকে বুজিব পাৰিছা আকৌ অবজেক্ট কেই প্ৰকাৰ আছিলে দুই প্ৰকাৰ আছিলে ডাইৰেক্ট অবজেক্ট ইনডাইৰেক্ট অবজেক্ট তো নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈছে আৰু যদি কিবা কনফিউশ্যন হৈ আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত মোক জনাই দিবা মই আকৌ নেক্সট এটা ভিডিঅ'ত ভালকৈ বুজাই দিম তো ষ্টুডেণ্টছ আজিৰ কাৰণে ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো অলপ ভাল লাগে লাইক এটা কৰি দিয়া আৰু তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি লোৱা